ডাটাটো চালে আপোনালোকে এটা কথা চাব, কোনটো অঞ্চলত হৈছে, কেনেকুৱা অঞ্চলত হৈছে। যিটো আমি সদায় কিছুমান এটা চাম মানুহ বা এনেকুৱা ঠাই কিছুমান আছে যিবোৰ ঠাইত আমি সদায় বিৰোধ কৰোঁ যে সেইবিলাক ঠাইত বেয়া কাম হৈ থাকে, সেইবিলাক তেওঁলোকৰ সমাজৰ চলি অহা প্ৰচলিত প্ৰথা। মোদী ডাঙৰীয়া সেইকাৰণে তেওঁলোকৰ মহিলাসকলকো সন্মান সহকাৰে যি সন্মান দিলে সদনত তিনি তালাকৰ, সেই অঞ্চলবিলাকত আচলতে বেছিকৈ হয় আৰু সেইটো হ'ব নালাগে। তেখেতসকলকো আমি সুৰক্ষা দিয়াৰ প্ৰয়োজন আছে। ময়ো নিজেও মোৰ সেনেকুৱা অঞ্চল মোৰ সমষ্টিত আছে, মই গৈছোঁ। সিদিনা বহু ছোৱালী হিজাব পিন্ধা আছিলে, তেওঁলোকক বুজাইছোঁ, তেওঁলোকে হিজাবখন খুলি দিছিলে। এই যে সমাজৰ কুপ্ৰথাবিলাক নতুনকৈ আৰম্ভ হৈছে অসমত, আগতে নাছিলে। আৰু মানুহ দিনে দিনে অকণমান বিভিন্ন ক্ষেত্ৰত প্ৰলোভিতও হৈছে, সেইকাৰণে সমাজত ভাল বেয়া থাকিব, বেছিকৈ ভাল হৈছে সেইখিনি কোৱাটো প্ৰয়োজন আছে। হ'লেও আপোনাক সুধিছোঁ মানে কোনবোৰ ঠাইৰ কথা আপুনি স্পষ্টভাৱে বুজাব বিচাৰিছে। আপুনি মই নক'লেও বুজিব কোনবিলাক ঠাইত ক'ত হিজাব পিন্ধিবলগীয়া হৈছে। আমাৰ অসমতো হিজাব নাছিলে। এই কুসংস্কাৰবোৰৰ মাজেদি তেওঁলোকৰ সেই ঠাইবোৰতেই বেছি বেয়া কাম হৈ আছে, সেইবিলাক ঠাইত হ'ব নালাগে। তেওঁলোকো অসমীয়া মানুহ, সেইখিনি কথা বুজাটো উচিত।